আপোনাৰ বাৰু বগা টকা কিমান আছে? কিয়নো এতিয়াৰে পৰা অসমত মাটি আপুনি তেতিয়াহে ক্ৰয় কৰিব পাৰিব যেতিয়া আপোনাৰ হাতত থাকিব বগা টকা। বগা টকা থাকিলেহে আপুনি ভূমি ক্ৰয় কৰিব পাৰিব আৰু অসমৰ যিকোনো স্থানতে আপুনি ভূমি ক্ৰয় কৰিব পাৰিব যদিহে আপোনাৰ হাতত বগা টকা আছে। কলা টকা দি পেলাই কিন্তু আপুনি ভূমি ক্ৰয় কৰিব নোৱাৰে, এই গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। যি সময়ত বিধানসভাত উত্থাপিত হোৱা যি ভূমি আইন আছে, ভূমি আইনৰ অন্তৰ্ভুক্ত হোৱা কেইবাটাও বিষয়ক লৈ এতিয়া মুখ্যমন্ত্ৰীয়ে গুৰুত্বপূৰ্ণ মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে। মুখ্যমন্ত্ৰীয়ে ভূমি বিতৰ্কৰ মাজতে এতিয়া গুৰুত্বপূৰ্ণ এটা মন্তব্য কৰিছে যে কলা টকাৰে অসমত কোনো স্থানত মাটি কিনিব নোৱাৰে আৰু মাটি কিনিবৰ বাবে আপোনাৰ সৈতে থাকিব লাগিব বগা টকা। বগা টকা হলেহে আপুনি কিনিব পাৰিব অসমৰ যিকোনো স্থানতে মাটি। এই মুহূৰ্তত আমি সবিস্তাৰে খবৰৰ সবিশেষ লৈ আনিছো, আপোনাৰ ওচৰত কিমান বগা টকা আছে? কিয়নো অসমত যদি আপুনি মাটি কিনিব বিচাৰিছে তেন্তে আপোনাৰ সৈতে থাকিব লাগিব বগা টকা। বগা টকা থাকিলেহে আপুনি অসমৰ যিকোনো স্থানতে মাটি ক্ৰয় কৰিব পাৰিব। মুখ্যমন্ত্ৰীয়ে গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে, কলা টকাৰে অসমৰ কোনো স্থানত কিনিব নোৱাৰিব মাটি, বগা টকা আপোনাৰ সৈতে থাকিব লাগিব। অসমত যদি মাটি কিনিম বুলি ভাবিছে তেন্তে আপোনাৰ সৈতে বগা টকা থকাটো প্ৰয়োজন। আৰু যি সময়ত বিধানসভাত উত্থাপিত হোৱা ভূমি আইনৰ অন্তৰ্ভুক্ত হোৱা কেইবাটাও বিষয়ক লৈ বিতৰ্কৰ সৃষ্টি হৈ আছে, মুছলমানৰ ভূমি হিন্দুৱে ক্ৰয় কৰিব নোৱাৰা, হিন্দুৰ ভূমি মুছলমানে ক্ৰয় কৰিব নোৱাৰা, আদি বিভিন্ন ক্ষেত্ৰত আচলতে বিতৰ্কৰ সৃষ্টি হৈছে। তাৰ মাজতে মুখ্যমন্ত্ৰীয়ে এতিয়া কৈছে যে অসমৰ যিকোনো স্থানতে বগা টকা থাকিলে আপুনি ভূমি ক্ৰয় কৰিব পাৰিব কিন্তু কলা টকাৰে কিনিব নোৱাৰিব মাটি। অসমত মাটি কিনিবলৈ বগা টকা থাকিব লাগিব, কিমান বগা টকা আছে আপোনাৰ? আপুনি যদি মাটি কিনিম বুলি ভাবিছে অসমত যিকোনো স্থানতে যদি মাটি কিনিম বুলি ভাবিছে তেন্তে আপোনাৰ সৈতে থাকিব লাগিব বগা টকা, কিন্তু বগা টকা নহ'লে আপুনি অসমত মাটি কিনিব নোৱাৰে। আৰু এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে বিধানসভাত উত্থাপন হোৱা ভূমি আইনত অন্তৰ্ভুক্ত কৰা কেইবাটাও বিষয় সন্দৰ্ভত বিতৰ্কৰ সৃষ্টি হৈ আহিছে। আৰু যিদৰে ঐতিহাসিক ধৰ্মীয় স্থানৰ 5 কিলোমিটাৰ ব্যাসাৰ্ধ পৰ্যন্ত তিনিটাকৈ প্ৰজন্মৰ বাস কৰা লোকৰ বিপৰীতে অন্য কোনো লোকে কিন্তু মাটি ক্ৰয় কৰিব নোৱাৰিব অথবা হিন্দুৰ ভূমি মুছলমানে ক্ৰয় কৰাৰ ক্ষেত্ৰতো বিতৰ্কৰ সৃষ্টি হৈছিল। আৰু তদুপৰি মাজুলীত মুখ্যমন্ত্ৰীৰ পত্নীয়ে 18 বিঘা ভূমি ক্ৰয়ক লৈ কেইবাটাও ৰাজনৈতিক দলে মুখ্যমন্ত্ৰীক সমালোচনা কৰিছে। তাৰ পাছতেই ক'ত কোনে কেনেদৰে ক্ৰয় কৰিব পাৰিব, ট্ৰাইবেল বেঞ্চেল ব্লকত এই মাটি, এই সন্দৰ্ভতো মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে। মুখ্যমন্ত্ৰীয়ে কৈছে যে অসমৰ যিকোনো স্থানতে আপুনি মাটি কিনিব পাৰিব, ভূমি ক্ৰয় কৰিব পাৰিব যদিহে আপোনাৰ ওচৰত বগা টকা আছে, বগা টকা নহ'লে কিন্তু মাটি কিনিব নোৱাৰিব। আৰু যিদৰে ঐতিহাসিক ধৰ্মীয় স্থানৰ 5 কিলোমিটাৰ ব্যাসাৰ্ধ পৰ্যন্ত তিনিটাকৈ প্ৰজন্মত বাস কৰা লোকৰ বিপৰীতে অন্য কোনো লোকক মাটি ক্ৰয় কৰিবলৈ নিদিয়ে বা হিন্দুৰ ভূমি মুছলমানে ক্ৰয় কৰিব নোৱাৰে, তেনেধৰণৰ বিভিন্ন ক্ষেত্ৰত বিধানসভাত উত্থাপিত হোৱা যি ভূমি আইন আছে সেই আইনৰ অন্তৰ্ভুক্ত হোৱা কেইবাটাও বিষয়ক লৈ বিতৰ্কৰ সৃষ্টি হৈছিল। ৰাজনৈতিক দলে মুখ্যমন্ত্ৰীৰ পত্নীৰ ভূমিক লৈও, মাজুলীত মুখ্যমন্ত্ৰীৰ পত্নীয়ে 18 বিঘা ভূমি ক্ৰয়ক লৈও সমালোচনা কৰিছিল মুখ্যমন্ত্ৰীক। আৰু তাৰ পাছতে মুখ্যমন্ত্ৰীয়ে ভূমি সংক্ৰান্তীয় এই গুৰুত্বপূৰ্ণ এটা মন্তব্য কৰিছে যে ভূমি ক্ৰয় কৰিবৰ হ'ব ক্ৰয় কৰিবলৈ হ'লে আপোনাৰ সৈতে থাকিব লাগিব বগা টকা, কলা টকাৰে আপুনি অসমত মাটি কিনিব নোৱাৰে। কি ক'লে মুখ্যমন্ত্ৰীয়ে মন্তব্য আমি এই মুহূৰ্তত আগবঢ়াইছো। চবেই পাৰিব, চব জেগাতে আজিৰ দিনতো আইনখন নাই, আপুনিও য'তে ত'তে মাটি কিনিব পাৰিব। যদি আপোনাৰ লগত বগা টকা আছে, কলা টকা নাই, আপুনি অসমৰ য'তে ত'তে আজিৰ দিনত মাটি কিনিব পাৰিব, ট্ৰাইবেল বেলফেন ব্লকক বাদ দি। তাতে বিতৰ্ক কেনেকৈ হ'ব পাৰে সেইটো আপুনি দিয়কচোন। এইটো বিতৰ্ক এটা কৰিলে বিতৰ্ক হ'ব পাৰে, ৰাইজৰ দলকে মই সুধিছোঁ। যদি শিৱসাগৰৰ অখিল গগৈয়ে গুৱাহাটীত মাটি কিনিব পাৰে, তেতিয়া গুৱাহাটীৰ হিমন্ত বিশ্ব শৰ্মাই যোৰহাটতো মাটি কিনিব পাৰে আজিৰ দিনত, পাৰেনে নোৱাৰে? খালি টকাটো কলা হ'ব নালাগে, টকাটো বগা হ'ব লাগে। কিন্তু যিদিনাখনৰ পৰা আইনখন হ'ব, যদি আইনখন হ'ব দিয়ে কংগ্ৰেছে, তেতিয়া আৰু কিনিব নোৱাৰিম। ইমানে কথা, গুৱাহাটীততো মাটিৰ দাম বেছিহে, তাতে মাটিৰ দাম কমহে। গতিকে ইমান দামী মাটি কিনাক লৈ ৰাইজৰ দলে বিতৰ্ক কৰা নাই, কম দামী মাটি কিয় বিতৰ্ক কৰিছে? নিজৰা পাৰত য'ত অখিল গগৈৰ মাটি আছে সেইটো দাম বেছি হয়নে নহয়? সেইকাৰণে এই কথাবিলাক এনেই আৰু এটা অভিযোগ আনিলে হ'ব নেকি? মাটিটো কিনিব চবেই পাৰিব, চব জেগাতে আজিৰ দিনতো আইনখন নাই, আপুনিও য'তে ত'তে মাটি কিনিব পাৰিব। যদি আপোনাৰ লগত বগা টকা আছে, কলা টকা নাই, আপুনি অসমৰ য'তে ত'তে আজিৰ দিনত মাটি কিনিব পাৰিব, ট্ৰাইবেল বেলফেন ব্লকক বাদ দি। তাতে বিতৰ্ক কেনেকৈ হ'ব পাৰে?
কিন্তু আপুনি দিয়কচোন এইটো বিতৰ্ক এটা কৰিলে বিতৰ্ক হ'ব পাৰে কিন্তু ৰাইজৰ দলে অভিযোগ আছে ৰাইজৰ দলকে মই সুধিলোঁ যদি শিৱসাগৰৰ অখিল গগৈয়ে গুৱাহাটীত মাটি কিনিব পাৰে তেতিয়া গুৱাহাটীৰ হিমন্ত বিশ্ব শৰ্মাই যোৰহাটতো মাটি কিনিব পাৰে আজিৰ দিনত পাৰেনে নোৱাৰে খালি টকাটো কলা হ'ব নালাগে টকাটো বগা হ'ব লাগে কিন্তু যিদিনাখনৰ পৰা আইনখন হ'ব যদি আইনখন হ'ব দিয়ে কংগ্ৰেছে তেতিয়া আৰু কিনিব নোৱাৰিব ইমানে কথা গুৱাহাটীততো মাটিৰ দাম বেছিহে তাতে মাটিৰ দাম কমহে গতিকে ইমান দামী মাটি কিনাক লৈ ৰাইজৰ দলে বিতৰ্ক কৰা নাই কম দামী মাটি কিয় বিতৰ্ক কৰিছে নিজৰা পাৰত য'ত অখিল গগৈৰ মাটি আছে সেইটো দাম বেছি হয়নে নহয় সেইকাৰণে এই কথাবিলাক এনেই আৰু এটা অভিযোগ আনিলে হ'ব যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7011730 অথবা 7090